ৰাজ্যত বৃদ্ধি পাইছে আপৰ কুচকাবাজ। 14 সমষ্টিৰ 3খন আসনত প্ৰাৰ্থী ঘোষণা কৰি 2024ৰ ৰণত সন্মুখৰ পৰা যুঁজাৰ পণ আম আদমী পাৰ্টীৰ। তেজপুৰ, গুৱাহাটী আৰু ডিব্ৰুগড়ৰ 3টা সমষ্টিতেই ইতিমধ্যে প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে আম আদমী পাৰ্টীৰ 3 প্ৰাৰ্থীয়ে। তেজপুৰত প্ৰাৰ্থী হ'ব ঋষিৰাজ কণ্ডিল্য। সমষ্টিৰ বিভিন্ন কোণত সভা সমিতি অনুষ্ঠিত কৰাৰ লগতে দলকো শক্তিশালী কৰাৰ চেষ্টা অব্যাহত ৰাখিছে ঋষিৰাজে। নিজৰ প্ৰাৰ্থীত্বক লৈ আমি কাম কৰি আছো, ৰাইজে বিচাৰিছে, ৰাইজৰ হকে লাগি আছো, কৰি আছো, আগবাঢ়ি গৈ থাকিম। বিতৰ্ক হোৱা বস্তুটো এটা পুৰণা বস্তু উলিয়াই পেলাই বিতৰ্ক কৰিছে, তাৰমানে বিৰোধীয়ে ভয় খাইছে। বিৰোধী কোন আছে অসমত এতিয়া? এজনে বিৰোধী, আমাৰ বিৰোধী কোন হ'ব? ভাৰতীয় জনতা পাৰ্টীৰ বিৰোধী আমাৰ। সিদ্ধান্ত সলনি হোৱাৰ কোনো উপায় নাই, এতিয়া আমি আগবাঢ়ি গলো। ইণ্ডিয়া এলায়েন্স ভাগিলেতো আমি আমাৰ ছিটত কাম কৰা আৰম্ভ কৰি দিছো অলৰেডি। ইফালে আপে নিজাববীয়াকৈ প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিলেও বিৰোধী ঐক্যমঞ্চৰ সৈতে একেলগে যুঁজাৰ আঁচনি এতিয়াও জীপাল কৰি ৰাখিছে। অৱশ্যে ঐক্যমঞ্চৰ আনবোৰ দলক বিপাঙত পেলাই কংগ্ৰেছে এতিয়াও ঘোষণা কৰা নাই প্ৰাৰ্থী তালিকা। তেনেস্থলত আপে ঘোষণা কৰা সমষ্টিসমূহত কংগ্ৰেছে প্ৰাৰ্থী দিবনে নাই তাক লৈ অনিশ্চিত আপ। কিন্তু আপৰ দৃঢ় ঘোষণা যিকোনো পৰিস্থিতিতেই সিদ্ধান্ত সলনি নহয় আম আদমী পাৰ্টীৰ। ইফালে কংগ্ৰেছে প্ৰাৰ্থী ঘোষণাত বিলম্ব কৰাক লৈ উদ্বিগ্ন আম আদমী পাৰ্টী। কংগ্ৰেছক লৈ আপৰ মন্তব্য, বিৰোধী ঐক্যমঞ্চৰ অপেক্ষাত বহি থাকিলে সেয়া টাইম পাছৰ বাহিৰে আন একো নহয়। শোণিতপুৰত যিহেতু বিৰোধী ঐক্যমঞ্চৰ জিলা ভিত্তিক কমিটি আছে, সেই কমিটিটো ডিচিশ্যন চলি আছে, এতিয়ালৈকে কোনো ধৰণৰ ফাইনেল ডিচিশ্যনত অহা নাই যে আজি আমাৰ মিত্ৰতা ভংগ হ'ল বুলি। আমি অসমত তাৰ বাবে আলোচনা চলি আছে। যোৱাকালিও এখন আমাৰ ডক্টৰ ভৱেন চৌধুৰীয়ে ভূপেন বৰালৈ এখন লেটাৰ লিখিছে, সেই লেটাৰত সম্পূৰ্ণভাৱে ইয়াত তাৰমানে বিৰোধী ঐক্যমঞ্চৰ ভিতৰত প্ৰাৰ্থিত্ব বিচৰা প্ৰাৰ্থী হ'ল এটা মনোৰঞ্জন দাই বিচাৰিছে হেৰি বৰপেটা ছাইডে, আৰু দ্বিতীয় লুৰিণজ্যোতি গগৈয়ে বিচাৰিছে। মিছামাৰীৰ পৰা হৰেণ ভূমিজ আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত বৃদ্ধি পাইছে আপৰ কুচকাবাজ। 14 সমষ্টিৰ 3খন আসনত প্ৰাৰ্থী ঘোষণা কৰি 2024ৰ ৰণত সন্মুখৰ পৰা যুঁজাৰ পণ আম আদমী পাৰ্টীৰ। তেজপুৰ, গুৱাহাটী আৰু ডিব্ৰুগড়ৰ 3টা সমষ্টিতেই ইতিমধ্যে প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে আম আদমী পাৰ্টীৰ 3 প্ৰাৰ্থীয়ে। তেজপুৰত প্ৰাৰ্থী হ'ব ঋষিৰাজ কণ্ডিল্য। সমষ্টিৰ বিভিন্ন কোণত সভা সমিতি অনুষ্ঠিত কৰাৰ লগতে দলকো শক্তিশালী কৰাৰ চেষ্টা অব্যাহত ৰাখিছে ঋষিৰাজে। নিজৰ প্ৰাৰ্থীত্বক লৈ আমি কাম কৰি আছো, ৰাইজে বিচাৰিছে, ৰাইজৰ হকে লাগি আছো, কৰি আছো, আগবাঢ়ি গৈ থাকিম। বিতৰ্ক হোৱা বস্তুটো এটা পুৰণা বস্তু উলিয়াই পেলাই বিতৰ্ক কৰিছে, তাৰমানে বিৰোধীয়ে ভয় খাইছে। বিৰোধী কোন আছে অসমত এতিয়া? এজনে বিৰোধী, আমাৰ বিৰোধী কোন হ'ব? ভাৰতীয় জনতা পাৰ্টীৰ বিৰোধী আমাৰ। সিদ্ধান্ত সলনি হোৱাৰ কোনো উপায় নাই, এতিয়া আমি আগবাঢ়ি গলো। ইণ্ডিয়া এলায়েন্স ভাগিলেতো আমি আমাৰ ছিটত কাম কৰা আৰম্ভ কৰি দিছো অলৰেডি। ইফালে আপে নিজাববীয়াকৈ প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিলেও বিৰোধী ঐক্যমঞ্চৰ সৈতে একেলগে যুঁজাৰ আঁচনি এতিয়াও জীপাল কৰি ৰাখিছে। অৱশ্যে ঐক্যমঞ্চৰ আনবোৰ দলক বিপাঙত পেলাই কংগ্ৰেছে এতিয়াও ঘোষণা কৰা নাই প্ৰাৰ্থী তালিকা। তেনেস্থলত আপে ঘোষণা কৰা সমষ্টিসমূহত কংগ্ৰেছে প্ৰাৰ্থী দিবনে নাই তাক লৈ অনিশ্চিত আপ। কিন্তু আপৰ দৃঢ় ঘোষণা যিকোনো পৰিস্থিতিতেই সিদ্ধান্ত সলনি নহয় আম আদমী পাৰ্টীৰ। ইফালে কংগ্ৰেছে প্ৰাৰ্থী ঘোষণাত বিলম্ব কৰাক লৈ উদ্বিগ্ন আম আদমী পাৰ্টী। কংগ্ৰেছক লৈ আপৰ মন্তব্য, বিৰোধী ঐক্যমঞ্চৰ অপেক্ষাত বহি থাকিলে সেয়া টাইম পাছৰ বাহিৰে আন একো নহয়। শোণিতপুৰত যিহেতু বিৰোধী ঐক্যমঞ্চৰ জিলা ভিত্তিক কমিটি আছে, সেই কমিটিটো ডিচিশ্যন চলি আছে, এতিয়ালৈকে কোনো ধৰণৰ ফাইনেল ডিচিশ্যনত অহা নাই যে আজি আমাৰ মিত্ৰতা ভংগ হ'ল বুলি। আমি অসমত তাৰ বাবে আলোচনা চলি আছে। যোৱাকালিও এখন আমাৰ ডক্টৰ ভৱেন চৌধুৰীয়ে ভূপেন বৰালৈ এখন লেটাৰ লিখিছে, সেই লেটাৰত সম্পূৰ্ণভাৱে ইয়াত তাৰমানে বিৰোধী ঐক্যমঞ্চৰ ভিতৰত প্ৰাৰ্থিত্ব বিচৰা প্ৰাৰ্থী হ'ল এটা মনোৰঞ্জন দাই বিচাৰিছে হেৰি বৰপেটা ছাইডে, আৰু দ্বিতীয় লুৰিণজ্যোতি গগৈয়ে বিচাৰিছে। মিছামাৰীৰ পৰা হৰেণ ভূমিজ আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18 অসম নৰ্থ ইষ্ট।